বস্তু বা সার্ভিস উৎপাদন কৰোতে উপাদানৰ প্ৰয়োজন হয় মানে ফেক্টৰস অফ প্ৰডাকশনৰ প্ৰয়োজন হয় সেই ফেক্টৰস অফ প্ৰডাকশন চাৰিটা কি আছিল যে ল্যান্ড লেবাৰ কেপিটেল আৰু অৰ্গেনাইজাৰ বা অৰ্গেনাইজেশ্যন অৰ্থাৎ ভূমি শ্ৰম মূলধন আৰু সংগঠন সেই উৎপাদনৰ উপাদান কেইটাই যি ইনকাম অৰ্জন কৰে তাকে কোৱা হয় ফেক্টৰ ইনকাম বা উপাদান আয় উৎপাদনৰ উপাদান ল্যান্ড লেবাৰ কেপিটেল আৰু অৰ্গেনাইজাৰ বা এন্ট্ৰপ্ৰেনিয়াৰ ল্যান্ডৰ এগেইনষ্টত কি দিয়া হয় যে ৰেন্ট বা খাজনা লেবাৰ বা শ্ৰমৰ এগেইনষ্টত ওয়েজ বা মজুৰি দিয়া হয় আৰু ফাৰ্মে যিখিনি কেপিটেল বড় কৰিছে তাৰ এগেইনষ্টত কেপিটেল সাপ্লায়াৰক ইন্টাৰেষ্ট দিয়ে বা সুদ দিয়ে আৰু ফাৰ্মে অৰ্গেনাইজাৰ জনক ৰিস্ক লোৱা বাবে কি দিয়ে যে প্ৰফিট দিয়ে যোনে ল্যান্ড সাপ্লাই দিছিল তেওঁ কি পালে ৰেন্ট যোনে শ্ৰম দান কৰিছিল মানে যোনে কাম কৰিছে ফাৰ্মত তেওঁলোকে ওয়েজ বা মজুৰি পালে কেপিটেল সাপ্লায়াৰে ইন্টাৰেষ্ট আৰু অৰ্গেনাইজাৰ জনে প্ৰফিট পালে এই চাৰিটা ইনকামৰ সমষ্টিকে কোৱা হ'ব ফেক্টৰ ইনকাম বা উপাদান আয় কিন্তু এই চাৰিটা ফেক্টৰস অফ প্ৰডাকশন সাপ্লাই নিদিয়াকৈ কোনোবাই যদি কিবা ইনকাম পায় সেই ইনকামে হ'ব ট্ৰান্সফাৰ ইনকাম বা হস্তান্তৰিত আয় অৰ্থাৎ তুমি যদি কিবা কাম কৰি দিছা বা তুমি কিবা ভাড়াত দিছা তাৰ হয় তুমি যিখিনি পইচা পাবা সেইখিনি হৈছে ফেক্টৰ ইনকাম কিন্তু তুমি ঘৰৰ পৰা সাপোজ 20 টকা এটা পালা সেইটো হৈছে ট্ৰান্সফাৰ ইনকাম বা চৰকাৰে ষ্টুডেন্টছক 10,000 টকাকৈ স্কলাৰশ্বিপ দিলে ষ্টুডেন্ট বিলাকে তো একো কাম কৰি দিয়া নাই চৰকাৰে পঢ়িব বাবে দিছে সেইটো হৈছে ট্ৰান্সফাৰ ইনকাম ফেক্টৰ ইনকাম আৰু ট্ৰান্সফাৰ ইনকামৰ মিনিং দুটা লিখি দিছো সো ফেক্টৰ ইনকামৰ মিনিংটো হৈছে যে কি ইট ইজ দ্য ইনকাম আৰ্নড বাই ফেক্টৰস অফ প্ৰডাকশন ফেক্টৰস অফ প্ৰডাকশন চাৰিটা কি ল্যান্ড লেবাৰ কেপিটেল আৰু অৰ্গেনাইজাৰ তেওঁলোকৰ যি ইনকাম হয় সেয়াই হৈছে ফেক্টৰ ইনকাম এক্সাম্পল ৰেন্ট খাজনা ওয়েজ মজুৰি ইন্টাৰেষ্ট সুদ আৰু প্ৰফিট লাভ এতিয়া ট্ৰান্সফাৰ ইনকামৰ মিনিংটো লিখি দিছো ট্ৰান্সফাৰ ইনকাম হৈছে যি ইনকাম ফেক্টৰ সাৰ্ভিস প্ৰদান নকৰাকৈ পোৱা যায় উদাহৰণ স্কলাৰশ্বিপ বা ষ্টুডেন্টে যে বৃত্তি পায় সেয়া ওল্ড এজ পেনশন মানে বৃদ্ধ পেনশন বা কেতিয়াবা চৰকাৰে নিবনুৱা সকলক এটা এমাউন্ট মান্থলি বা ইয়াৰলি দিব পাৰে সেয়া হৈছে আনএমপ্লয়মেন্ট এলাউন্স এই সকলোবিলাক কি যে হস্তান্তৰিত আয় বা ট্ৰান্সফাৰ ইনকাম এতিয়া এই দুটা টাইপৰ ইনকামৰ পাৰ্থক্যখিনি এখন টেবুলাৰ ফৰ্মত দেখাই দিছো প্ৰথম পাৰ্থক্যটো হৈছে যে ইহত দুটা ইনকামৰ মিনিংটো ফেক্টৰ ইনকাম বিলাক ফেক্টৰ সাৰ্ভিস বা উপাদান সেৱা প্ৰদান কৰি অৰ্জন কৰা হয় আৰু ট্ৰান্সফাৰ ইনকাম বিলাক ফেক্টৰ সাৰ্ভিস নিদিয়াকৈ ৰিসিভ কৰা হয় ফেক্টৰ ইনকাম যেতিয়া আমি কম বা লিখিম তেতিয়া আৰ্ন অৰ্জন কৰা এই টাৰ্মটো ইউজ কৰিব লাগিব কিন্তু ট্ৰান্সফাৰ ইনকামৰ ক্ষেত্ৰত ৰিসিভ কৰিছে বা প্ৰাপ্তি হৈছে এই টাৰ্মটো ইউজ হ'ব আৰু নেক্সট ডিফাৰেন্স হ'ব যে ইহতৰ উদাহৰণ বিলাক আৰু এটা ইম্পৰ্টেন্ট ডিফাৰেন্স আছে যে যেতিয়া নেশনাল ইনকাম কম্পিউটেশন হ'ব তেতিয়া অনলি ফেক্টৰ ইনকাম বিলাক লোৱা হ'ব ট্ৰান্সফাৰ ইনকাম লোৱা নহয় সো লাষ্ট ডিফাৰেন্সটো হ'ব যে ইনক্লুডেড ইন নেশনাল ইনকাম ফেক্টৰ ইনকামক নেশনাল ইনকামত লোৱা হয় আৰু ট্ৰান্সফাৰ ইনকামক নেশনাল ইনকামত লোৱা নহয় কিন্তু যদি প্ৰাইভেট ইনকাম পাৰ্সনেল ডিসপোজেবল ইনকাম এইবিলাক উলিয়াও তেতিয়া কিন্তু ট্ৰান্সফাৰ ইনকামকো ইনক্লুড কৰা হ'ব নেশনাল ইনকাম উলিয়ালে ট্ৰান্সফাৰ ইনকামক ইনক্লুড কৰা নহয় আশা কৰিছো ট্ৰান্সফাৰ ইনকাম আৰু ফেক্টৰ ইনকামৰ ডিফাৰেন্স ক্লিয়াৰ হৈছে আজিৰ বাবে ইমানে থ্যাংক ইউ